অষ্টপতি জয় করা হলে সমস্ত রাজ্য দাদা মধ্যত কোনো নাই বাকি সকলো ৰাজ্যকেই পৰাস্ত কৰা হৈছে সকলো ৰজাই বৈশ্যতা স্বীকাৰ কৰিছে আমাৰ ওচৰত অষ্টপতি এনবীৰ নাপালো মধ্য লোকত যি আমাৰ সমকক্ষ হব আমাৰ ভয়ত সকলো পলাই ভাত মেলিছে ধন্য ধন্য তোমালোকৰ বীৰত্ব আজি হন্তে হল মই এই ভূমণ্ডলৰ এক সত্যি সম্ৰাট বীৰসকল দাদা মোৰ ৰাজ্যমতে ৰাজ্যৰ সকলো প্ৰজাই সেৱা পূজা কৰিছেনে অন্য দেৱতাৰ নাম লৈছে তাৰ বাবে কোনো চিন্তা নকৰিবা দাদা ৰাজ্যৰ সকলো পদাই তোমাৰ গুণ গৰিমাকেই কৰিছে কীৰ্তন অষ্টপতি আপোনাৰ অবিহনে কোনোজন হ'ব নোৱাৰে সেৱা পূজাৰ অধিকাৰী বাধ্য নহয় পচাকো বীৰসকল দাদা যদিও মই কচতি ৰজা মই তথাপিতো নহওঁ মই কলিক্য ৰাজন সঁচা কথা দাদা নোহোৱা তুমি তলৈক্য ৰাজন যদিহে ইন্দ্ৰক পৰাস্ত কৰি স্বৰ্গৰ ৰাজ সিংহাসন কাঢ়ি ল'ব পাৰা তেতিয়া হবা তুমি এই ভূমণ্ডলৰ এক শক্তি সম্ৰাট অষ্টপতি আপোনাৰ মনোবাঞ্ছা পূৰণ কৰাই আমাৰ প্ৰধান কৰ্তব্য ওরা বীৰসকল দাদা যেতিয়া ৰাজ্যৰ সকলো প্ৰজাই মোকেই হত্যা কৰ্তা বিধাতা বুলি মানিব তেতিয়াহে খ্যাতি বাঢ়িব মোৰ এই জগত জুৰি এতিয়া যোৱা এই কথা প্ৰমাণ কৰি আহা আৰু তাৰ পাছত যত্ন কৰিম আমি স্বৰ্গ জয়ৰ হেতু আদেশ পালন কৰা হ'ব দাদা যাম আমি প্ৰজাৰ মাজলৈ তোমাৰ নামত দীক্ষিত নোহোৱা প্ৰজাক এফালৰ পৰা কৰি শিৰচ্ছেদ অটুট ৰাখিম বল পিত্ত আমাৰ বলা সেনাপতি আবিৰ্ভাৱ যাত্ৰা কৰো এই মুহূৰ্ততে ধন্য মোৰ বাহুবল ধন্য মোৰ নমুচি দৈত্য নাম যাৰ নাম শুনিলেই জগত থৰা থৰে হয় কম্পমান ইয়াতকৈ আৰু কি থাকিব পাৰে এই সংসাৰত এইবাৰ অমৰাৱতী জয় কৰি মই জগতৰ পতি